শিল্পী কলা কুশলীসকলক আগুৱাই নিয়াৰ যি প্ৰচেষ্টা সেইটো আমাৰ অব্যাহত থাকিব। যিখিনি ছাত্ৰ ছাত্ৰীয়ে হওক, অভিভাৱকে হওক, আমাৰ নৱপ্ৰজন্মই হওক, যিখিনি মানুহৰ প্ৰতিভাটো লুকাই আছে, সেই প্ৰতিভাখিনি উলিয়াই আনি আমি সমাজত বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে আমি শিল্পী সুৰক্ষা পৰীক্ষাত গঠন কৰি আগুৱাই লৈ যোৱাৰ এটা প্ৰচেষ্টা হাতত ৰাখিছোঁ। এইখিনি আমাৰ ছয়গাঁৱৰ শিল্পী সুৰক্ষা পৰিষদ। আমি 3 বছৰ পূৰ্বে আমি ইয়াতে ছয়গাঁও অঞ্চলৰ যিখিনি আমাৰ বহুত সংখ্যক মানে শিল্পী আমি লগ হৈ শিল্পী সুৰক্ষা পৰিষদ গঠন কৰিছিলোঁ। আজি 3 বছৰ হ'ল আৰু এই 2য় বছৰ হ'ল আমাৰ স্বনামধন্য ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ এই মৃত্যু দিৱস আমি পালন কৰি আছোঁ। তেখেত আমাৰ মাজৰ পৰা চিৰবিদায় ল'ব আজি 12 বছৰ হ'ল। তেখেতৰ দৰে শিল্পী আমাৰ 2য়গৰাকী আমাৰ অকল অসমেই নহয় ভাৰতবৰ্ষতে নাই। গতিকে তেখেতক আমি ছয়গাঁও শিল্পী সুৰক্ষা পৰিষদে তেওঁক স্মৰণ কৰিব আমি নিজে সুখী হৈছোঁ। কাৰণ এনেকুৱা শিল্পী এগৰাকীক ধৰক তেখেতৰ আজি গীত আছে, গীতসমূহ আমাৰ কালজয়ী গীত, কিন্তু তেখেতৰ মৃত্যুতিথিত আমি যদি ৰাইজে এবাৰ স্মৰণ কৰোঁ, একাঁজালি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ, নিশ্চয় আমি তেখেতক আমি জীয়াই ৰখাৰ দৰে হ'ব। গতিকে আমাৰ মাজত ডক্টৰ ভূপেন হাজৰিকা এতিয়া জীয়াই আছে আৰু সেইকাৰণে আমি তেখেতৰ এই পবিত্ৰ মৃত্যুদিনত আমি ছয়গাঁও শিল্পী সুৰক্ষা পৰিষদে আমি পালন কৰি আছোঁ। আজি 3য় বৰ্ষ আমাৰ অনুষ্ঠানটো পাতিব আৰু বিভিন্ন কাৰ্যসূচী ৰাতিপুৱাৰ পৰা পাইছে। আপোনালোকে গমেই পাইছে এখন্তেক সময় আগতে প্ৰায় 500 শতাধিক ছাত্ৰ ছাত্ৰী, অভিভাৱক, শিল্পী, কলা কুশলী এনেকৈ আমি মানুহে মানুহৰ বাবে গীতটো, কাৰণ ভূপেন দাৰ যিটো গীত এইটো সকলোৱে জানে মানুহে মানুহৰ বাবে, সেই গীতটো আমি পৰিৱেশন কৰিলোঁ। যিহেতু আজি ভাল লাগিছে আমাৰ ইয়াতে ভূপেন দা সংগীত কম্পিটিশ্যন হৈছে, চিত্ৰাংকন হৈছে আৰু নৃত্য, গতিকে সহযোগ ছয়গাঁও অঞ্চলৰ ৰাইজৰ যিটো আমি সহায় সহযোগিতা পাইছোঁ, আমি নথৈ আনন্দিত হৈছোঁ। ভৱিষ্যতে আৰু এই আমাৰ অনুষ্ঠানটোক
আগুয়াই নেবার বহুতে উৎসাহ উজ্জীবন লগাইছে। গতিকে আপনার আশীর্বাদ লাগবে, শুভেচ্ছা থাকবে, উৎসাহ লাগবে। গতিকে আমি ভবিষ্যতে ডক্টর ভূপেন হাজরিকাক আমার মাজত চিরজীবন আমি জিয়াই রাখার অর্থে আমি ছয়গাঁও শিল্পী সুরা কবরে এনেদরে বছর ভজি তেখেতক মৃত্যুদিন আমি স্মরণ করে যাম বলে আমি প্রতিজ্ঞাবদ্ধ। আমি সমগ্র ছয়গাঁওবাসীর হয়ে ছাত্র